অবশেষত ঐশ্বৰ্য্যা ৰায় পৰা বিচাৰিলে ক্ষমা। বাৰু ঐশ্বৰ্য্যা জী কা নাম মুছে নিকল গিয়া, মই ৰিয়েলি অপলজাইজ কৰতা হু, সৰি কৰতা হু উনসে। পাকিস্তানৰ পূৰ্বৰ এগৰাকী ক্ৰিকেটাৰ আব্দুল ৰজাকে যি ধৰণৰ বিতৰ্কিত মন্তব্য কৰিছিলে ভাৰতৰ অভিনেত্ৰী গৰাকীৰ সম্পৰ্কে, তাৰ পিছত ক্ষমা খুজিছে আব্দুল ৰজাকে আৰু কৈছে যে তেওঁৰ ভুল হৈছিলে, সেয়া তেওঁৰ জিভা পিছলিছিল। জবান পিছল গৈ আৰু মানে এগজাম্পল কোনো আৰু দেনি থি পাৰ ৱ ঈশ্বৰ জী কা নাম মুছে নিকল গিয়া, মই ৰিয়েলি অপলজাইজ কৰতা হু, সৰি কৰতা হু উনসে। কথাটো এই ধৰণৰ যে এখন এক অনুষ্ঠানত ভাগ লৈ পূৰ্বৰ পাকিস্তানৰ অলৰাউণ্ডাৰ আব্দুল ৰজাকে ঐশ্বৰ্য্যা ৰায় সম্পৰ্কে কৰিছিল যথেষ্ট এক বিতৰ্কিত মন্তব্য। বিনা কাৰণত ঐশ্বৰ্য্যা ৰায় অভিনেত্ৰীগৰাকী টানি আনিছিল পাকিস্তান ক্ৰিকেট বৰ্ডক সমালোচনা কৰিবলৈ গৈ, আৰু তাৰ পিছতে আব্দুল ৰজাক হৈছে চাৰিওফালে সমালোচিত। বিভিন্নজনে আব্দুল ৰজাকৰ সেই মন্তব্যক তীব্ৰ গৰিহণা দিছে, ধিক্কাৰ দিছে। আচলতে চলিত বিশ্বকাপত পাকিস্তানী ক্ৰিকেট দলটোৰ প্ৰদৰ্শন একেবাৰে ভাল নাছিল। গ্ৰুপ ষ্টেজৰ পৰাই বাহিৰ হ'বলগীয়া হৈছিল পাকিস্তান ক্ৰিকেট দলটো, আৰু তাৰ পিছতে পাকিস্তানৰ ক্ৰিকেট টীমৰ প্ৰদৰ্শনক লৈ মন্তব্য কৰিবলৈ গৈ আব্দুল ৰজাকে পাকিস্তানৰ পূৰ্বৰ ক্ৰিকেটাৰগৰাকীয়ে কৰিছিল সেই মন্তব্য এক অনুষ্ঠানৰ মাজত। সেই অনুষ্ঠানত উপস্থিত আছিল পূৰ্বৰ পাকিস্তানী ক্ৰিকেটাৰ উমৰ গুল আৰু শ্বাহিদ আফ্ৰিদিও। আব্দুল ৰজাকে সদ্ভাৱনাৰ কথা কৈছিলে পাকিস্তান ক্ৰিকেট বৰ্ডৰ, আৰু সমালোচনা এইধৰণে কৰিছিল পাকিস্তান ক্ৰিকেট বৰ্ডক যে পাকিস্তান ক্ৰিকেট বৰ্ডৰ পি চি বিৰ আচলতে উদ্দেশ্যই ঠিক নহয়। নিজৰ সময়ৰ কথা ক'বলৈ গৈ আব্দুল ৰজাকে সেই অনুষ্ঠানটোত কৈছিল যে যেতিয়া ইউনেছ খান তেওঁৰ কেপ্টেইন আছিলে, ইউনেছ খানৰ অধীনত তেওঁলোকে খেলিছিল, তেওঁ খেলিছিল, বিশেষকৈ ইউনেছ খানৰ উদ্দেশ্য ভাল আছিল, ইউনেছ খানৰ সদ্ভাৱনা আছিলে, আৰু সেইখিনিৰ বাবেই আব্দুল ৰজাকে আত্মবিশ্বাস পাইছিল আৰু লগতে শক্তি পাইছিল আৰু পাকিস্তানৰ বাবে, দেশৰ বাবে খেলিবলৈ, ভাল প্ৰদৰ্শন কৰিবলৈ সক্ষম হৈছিলে। লগতে এইখিনি কথা ক'বলৈ গৈ আব্দুল ৰজাকে লগতে কৈ পেলাইছিল যে পাকিস্তান ক্ৰিকেট বৰ্ডৰ বৰ্তমান ইণ্টেনশ্যনেই ঠিক নহয়, আৰু কৈছিল যে যদি তেওঁ ঐশ্বৰ্য্যা ৰায়ৰ সৈতে বিবাহ পাশত আবদ্ধ হয় তেনেহ'লে কেনেকৈ কোনোবাই আশা কৰিব যে ভাল গুণী সংস্কাৰী সন্তানৰ জন্ম হ'ব। কিমান বিতৰ্কিত মন্তব্য এবাৰ ভাবি চাওক। আৰু এইখিনি কথা কোৱাৰ সময়ছোৱাত কাষতে থকা শ্বাহিদ আফ্ৰিদি বা ওমৰ গুলকো আচলতে হাঁহি মুখেই দেখা গৈছিল, আৰু এইখিনি মন্তব্য কৰাৰ পিছতে চাৰিওফালে কেৱল ভাৰততেই নহয় বিভিন্ন ঠাইত, আনকি পাকিস্তানতো সমালোচনাৰ সন্মুখীন হৈছিল এই মন্তব্যৰ বাবে পূৰ্বৰ পাকিস্তানী ক্ৰিকেটাৰ আব্দুল ৰজাক। আৰু যেতিয়া এই কথা বিয়পি পৰিল চাৰিওফালে, চৰ্চা আৰম্ভ হ'ল আৰু সমালোচনা আৰম্ভ হ'ল, বিভিন্নজনে ধিক্কাৰ দিবলৈ আৰম্ভ কৰিলে আব্দুল ৰজাকক, তাৰ পিছত পাকিস্তানৰ ক্ৰিকেটাৰগৰাকীয়ে ক্ষমা খুজিলে ঐশ্বৰ্য্যা ৰায়, ক'লে যে তেওঁৰ জিভা পিছলিছিল। যি নহওক, এই বিষয়টোক লৈ কিন্তু যথেষ্ট প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। এগৰাকী মহিলা সম্পৰ্কে কেনেকৈ এই ধৰণৰ এটা মন্তব্য কৰিব পাৰিলে এগৰাকী ক্ৰিকেটাৰে, এই বিষয়টোক লৈ চাৰিওফালে দেখা গৈছে সৰব চৰ্চা। বিভিন্নজনে পাকিস্তানৰ পূৰ্বৰ অলৰাউণ্ডাৰ ক্ৰিকেটাৰ আব্দুল ৰজাকক সমালোচনাৰে থকা সৰকা কৰিছে। কিন্তু কেৱল এয়াই নহয়, পাকিস্তানৰ ক্ৰিকেটাৰসমূহে মাজে সময়ে এনেকুৱা ধৰণৰ বিতৰ্কিত মন্তব্য কৰা দেখা গৈছে, আৰু শেহতীয়াকৈ আন এটা প্ৰসংগ উত্থাপন হৈছে য'ত আচলতে চৰ্চা এই ধৰণৰ চৰ্চা ইনজামামুল হকৰ এটা মন্তব্যক লৈ, আৰু ইনজামামুল হক পূৰ্বৰ পাকিস্তানী কেপ্টেইনগৰাকী এইবাবেই চৰ্চাত, কিয়নো তেওঁ হেনো তেওঁ দাবী কৰিছিল যে হৰভজন সিঙে এবাৰ ইছলামলৈকে ধৰ্মান্তৰিত হ'বলৈ বিচাৰিছিল। আৰু এইখিনি কথা কৈ ভাৰত পাকিস্তান ছিৰিজ এটাৰ সময়ৰ পূৰ্বৰ এখিনি অকণমান কথা ক'বলৈ গৈ এই ধৰণৰ দাবী কৰি পেলাইছিল ইনজামামুল হকে, আৰু তাৰ পিছতে হৰভজন সিঙে, ভাৰতীয় স্পিনাৰগৰাকীয়ে, যথেষ্ট প্ৰতিক্ৰিয়া দিছে আৰু লগতে ক'লে, পৰামৰ্শ দিলে ইনজামামুল হকক যে তেওঁ চিকিৎসকৰ পৰামৰ্শ লোৱা উচিত। তেওঁ এই মন্তব্য কৰি থকাৰ সময়ছোৱাত সুৰাপান কৰি আছিল নেকি, প্ৰতিক্ৰিয়া দিছে হৰভজন সিঙে। ইনজামামুল হকৰ সেই দাবীক সম্পূৰ্ণৰূপে নৎসাত কৰি ইনজামামুল হকৰ বিৰুদ্ধে যথেষ্ট আক্ৰমণাত্মক দেখা গ'ল হৰভজন সিঙক। আৰু অৱশ্যে এয়াই নহয়, চৰ্চা এই ধৰণেও হৈছিল এটা সময়ত যে দানিশ কানেৰিয়া, পাকিস্তানৰ পূৰ্বৰ ক্ৰিকেটাৰগৰাকী, তেওঁ এটা সময়ত কৈছিল যে ইনজামামুল হকৰ বাহিৰে পাকিস্তানৰ প্ৰায়ভাগ ক্ৰিকেটাৰে তেওঁক হিন্দু ধৰ্মৰ পৰা তেওঁক ইছলাম ধৰ্ম গ্ৰহণ কৰাৰ বাবে হেঁচা দিছিল বা তেওঁক প্ৰচেষ্টা চলাইছিল। সেই ধৰণৰ এটা মন্তব্যৰ পিছতে ডেনিছ কানেৰিয়াৰো যথেষ্ট বিতৰ্ক দেখা গৈছিল। যি নহওক, পাকিস্তানী ক্ৰিকেটাৰ আৰু চৰ্চা বিতৰ্কিত মন্তব্যসমূহক লৈ এইধৰণে আজি কিছু দিন ধৰি যেন চলি আহিছে।